নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে ৰাজহুৱা স্থানত ল'ব লগা সচেতনতা, সততা আৰু সতৰ্কতা। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছো আমাৰ সকলোৱে পৰিচিত প্ৰাক্তন অভিযন্তা সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালো। নমস্কাৰ ছাৰ। এখন দেশ কিমান সুস্থ, সবল, সৎ, সুৰুচিপূৰ্ণ, সেই প্ৰশ্নটোৰ উত্তৰটো পোৱা যায় ৰাজহুৱা স্থানত। এই কথাটো আপুনি স্বীকাৰ কৰেনে? এই কথাটো স্বীকাৰ আমি এইকাৰণেই কৰিব লাগিব যে ৰাজহুৱা স্থানত আমি যেনেধৰণে আচৰণ কৰোঁ বা বিভিন্ন ব্যক্তিয়ে যেনেধৰণে আচৰণ কৰে, সেইখিনি কথাক লৈয়ে বাহিৰৰ মানুহে সাধাৰণতে দেশখনৰ সম্পৰ্কে এটা ধাৰণা সৃষ্টি কৰি লয়। গতিকে ৰাজহুৱা স্থানত যিবিলাক ঘটনা ঘটি থাকে, মানুহে যেনেধৰণে আচৰণ কৰে, সেইখনেই সেই দেশখনৰ বাবে এটা পৰিচয় হৈ পৰে। ছাৰ, আৰু এটা কথা মন কৰিছোঁ যে আজিকালি মানুহবিলাকে, অধিকাংশ মানুহ, সকলো নহয়, যে নিজৰ চৌহদটো, নিজৰ ঘৰৰ চাৰিওফাল বৰ সুন্দৰ কৰি ৰাখে, চাফ চিকুণ আৰু ফুলনি বাগিচা কৰি অতি আকৰ্ষণীয় কৰি তোলে। কিন্তু সেই একেবোৰ মানুহৰ কিছু সংখ্যকে কিন্তু বাট পথবোৰ অতি লেতেৰা কৰে, ঘৰ চৌহদৰ বাহিৰৰ ৰাজপথৰ ওপৰত ইমান গুৰুত্ব আৰোপ নকৰে। এতিয়ালৈকে এই নাগৰিকসকল কেতিয়াও সচেতন হোৱা নাই, আপুনি কি ক'ব? দুটা কথা থাকে, সচেতন হ'ব লাগিব দুই ধৰণে। এটা হ'ল যে আমি নিজৰ ঘৰখনক এখন নিজৰ ঘৰ বুলি ভাবোঁ, গতিকে নিজৰ ঘৰখনৰ প্ৰতি আমাৰ এক ধৰণৰ দায়িত্ব আমি অনুভৱ কৰোঁ, যেনেকৈ নিজৰ সন্তানৰ প্ৰতি আমি দায়িত্ব অনুভৱ কৰোঁ। কিন্তু এই একেখনেই মানুহৰে যে দেশখনৰ প্ৰতি বা সমাজখনৰ প্ৰতি যে কিছু দায়িত্ববোধ থাকিব লাগে, সেই দায়িত্ববোধটো দেখা নাযায়। গতিকে মই ভাবোঁ যে মানুহৰ ইয়াৰ লগত এটা শিক্ষাৰ সম্পৰ্ক আছে, তেওঁৰ আপব্ৰিঙিং, যে কেনেকুৱা ধৰণে তেওঁ ডাঙৰ দীঘল কৰা হৈছে, তেওঁ যিসকল তেখেতসকল প্ৰবীণ আছিলে বা স্কুলত যেনেধৰণে শিক্ষা পাইছিলে, সেই শিক্ষাৰ জৰিয়তে যি মূল্যবোধ তেওঁলোকে পাব লাগিছিলে, সেই মূল্যবোধ কিবা কাৰণত হয়তো আমি তেওঁলোকক দিব পৰা নাই, মানুহক দিব পৰা নাই, মোৰ তেনেকুৱা ধৰণৰ এটা ভাৱ হয়। আৰু আমি যদি তাৰ কাৰণে এক প্ৰণালীবদ্ধভাৱে চেষ্টা কৰোঁ সকলোৱে যে মানুহক সচেতন কৰিব লাগিব, মই ভাবোঁ ধীৰে ধীৰে হয়তো এই ক্ষেত্ৰত আমি কিছু উত্তৰণ দেখিবলৈ পাম বুলি মই ভাবোঁ। এই ক্ষেত্ৰত শিক্ষা কেনেকৈ দিব লাগিব, ঘৰুৱা শিক্ষা, পঢ়াশালীৰ শিক্ষা বা ওচৰ চুবুৰীয়া প্ৰতিবেশী, এই তিনিটা দিশৰ ওপৰত গুৰুত্ব দি আপুনি কেনেকৈ গ'ল? শিক্ষাৰ এটা কেইবাটাও প্ৰণালী আছে, যে অকল যে স্কুলৰ পৰাই মানুহে শিক্ষা পায় তেনেকুৱা ধৰণে নহয় কথাটো, যে শিক্ষা পায় প্ৰথমতে মানুহে নিজৰ ঘৰখনৰ পৰা শিক্ষাটো লাভ কৰিব, যে ঘৰখনত তেওঁলোকে কেনেকুৱা ধৰণে যিসকল গুৰুজন আছে, প্ৰবীণ আছে, তেওঁলোকে কেনেকুৱা ধৰণে আচৰণ কৰে বা সমাজৰ প্ৰতি কেনেকুৱা ধৰণৰ দায়িত্ব তেওঁলোকে দেখুৱায়, সেইখিনি কথা তেওঁলোকে ঘৰৰ পৰা নিশ্চয় শিকিব। তাৰপিছত দ্বিতীয় প্ৰভাৱটো আহে, মই ভাবোঁ যে প্ৰতিবেশীসকলৰ পৰা, যিসকলক তেওঁলোকে সদায় দেখি থাকে, সমাজৰ অন্য মানুহে কি কৰি আছে সেইখিনি লক্ষ্য কৰি তেওঁলোকেনো কি শিকিছে, তাৰ পৰা তেওঁলোকে এটা শিক্ষা আহৰণ কৰে আৰু ইয়াৰ প্ৰভাৱ মানুহৰ মাজত পৰে। আৰু তৃতীয় শিক্ষা আছে যে তেওঁলোকে স্কুলত কি শিকিছে, স্কুলত কি শিকিছে, তাৰ পৰা নিশ্চয় এটা শিক্ষা আহিব। এই সকলোবোৰ শিক্ষাৰ পৰাই মই ভাবোঁ তেওঁলোকৰ মাজত এটা মূল্যবোধৰ সৃষ্টি হ'ব। আৰু আজিকালি এই শিক্ষা অকল এই তিনিবিধৰ মাজতে যে সীমাবদ্ধ আছে এনেকুৱা ধৰণৰ কথা নহয়, বিভিন্ন মাধ্যমেও এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যাতে তেওঁলোকে টিভিত দেখি আছে কিবা কথা বা বহুতো তেনেকুৱা ধৰণৰ ক্ষেত্ৰত অনুষ্ঠানবোৰত দেখিছে, ক'ৰবাত হয়তো বিহু হৈছে আজি, ক'ৰবাত এটা সাংস্কৃতিক অনুষ্ঠান হৈছে, সেই সাংস্কৃতিক অনুষ্ঠান হৈ থকাৰ পিছত পিছৰ পৰ্যায়তনো কেনেকুৱা কৰিছে উদ্যোক্তাসকলে, তাৰ পৰাও তেওঁলোকে এটা শিক্ষা লাভ কৰে যে এই সকলোবোৰৰ পৰা যিটো মূল্যবোধ আল্টিমেটলি গঢ় লয়, তাৰ দ্বাৰাই তেওঁলোকে আচৰণ কৰিবলৈ আৰম্ভ কৰে। যথেষ্ট গুৰুত্বপূৰ্ণ কথা ক'লে ছাৰ আপুনি। আৰু এটা কথা ছাৰ, আজিকালি দেখা যায় শাক পাচলিৰ বজাৰ, মাছৰ বজাৰ আৰু চাউল দালিৰ বজাৰ, এইবিলাকত একেখন বজাৰতে সকলো বহি থাকে, গ্ৰাহক ক্ৰেতা সবৰ সমাগম হয়। কিন্তু দেখা যায় বিক্ৰেতাবিলাকৰ সকলোৰে যেন দামবিলাক ভিন্ন হয়, প্ৰথমৰ পৰা যদি আপুনি আৰম্ভ কৰে শেষত তেওঁ মূৰলৈকে আপুনি বিভিন্নজনৰ বেপাৰীক যদি পঢ়ে, তেওঁৰ দামবিলাক বেলেগ বেলেগ ধৰণৰ কয়। এই কথাটো কিয় হৈছে, আৰু এই বিভিন্ন ধৰণে যেনেকে দাম কৰে তেনেকে আমাৰ ক্ৰেতাইও তেনেকে ক্ৰয় কৰে, কিয় সজাগ হোৱা নাই, যিহেতু গ্ৰাহক সুৰক্ষা সমিতিও আছে? দুটা কথা থাকে, যে যিসকলে তাত বস্তু বিক্ৰী কৰিবলৈ আহে বজাৰত, তেওঁলোকৰ প্ৰথম লক্ষ্য হ'ল যে তেওঁলোকে বেছি দামত
কৰি বেছি লাভ কৰিব পাৰিবনে নোৱাৰে, বেছি দামত যিকোনো এটা বস্তু বিক্ৰী কৰি বেছি লাভ কৰিব পাৰিবনে নোৱাৰে। গতিকে সেই তেনেকুৱা ধৰণৰ এটা কৌশল তেওঁলোকে প্ৰয়োগ কৰে যে কোনোবাই হয়তো বেছি দামত দিছে, কৈছে ভাবিছে তাৰ পৰা তেওঁলোকে গ্ৰাহক পাব আৰু গ্ৰাহকেতো পাইছেও, যদি গ্ৰাহক পায় বেছি দামত তেওঁলোকে নিশ্চয় বেছি দামত দিবলৈ চেষ্টা কৰিব। কিন্তু আৰু আমাৰ মানুহ হয়তো সচেতনতা দুটা কাৰণত অহা নাই যে বহুত ক্ষেত্ৰত আমি হয়তো নাজানো বহুত কথা, এটা ইগন'ৰেঞ্চ থাকে, অজ্ঞতা থাকে যে বস্তুৰ কেনেকুৱা ধৰণৰ দাম হ'ব পাৰে। দ্বিতীয় কথা থাকে যে সেই সম্পৰ্কে জানিবলৈ বা বিক্ৰেতাৰ লগত ইমান কথা পাতিবলৈ মানুহৰ ইমান সময় তেওঁলোকে দিব নোৱাৰে। গতিকে দৌৰাদৌৰিকৈ হয়তো কিবা এটা কিনিছে, যিটো দাম কৈছে সেইটোৱে দিছে, আৰু বহুতে হয়তো এনেকুৱাও হয় যে তেওঁলোকৰ যথেষ্ট পইচা আছে দিব পাৰে তেওঁলোকে, সেইকাৰণে হয়তো বহুতে দিছে। কিন্তু সকলো ক্ৰেতাটো সমান অৰ্থনৈতিক ক্ষমতাশালী নহয়, গতিকে তাৰ কাৰণে নিশ্চয় কিছুমানে তাৰ কাৰণে ভুগিবলগীয়া হয়। আৰু গ্ৰাহক সুৰক্ষা সমিতি, মই ভাবোঁ চৰকাৰৰ এই ক্ষেত্ৰত কিছু দায়িত্ব থাকিব সচেতন কৰা আৰু যাতে একে মূল্যতে বস্তুখিনি উপলব্ধ হয় ক্ৰেতাৰ কাৰণে, সেই সম্পৰ্কে কিছু দায়িত্ব চৰকাৰে পালন কৰা উচিত বুলি মই বিবেচনা কৰোঁ। আৰু ক্ৰেতা আৰু বিক্ৰেতাৰ মাজতো এই সমতাটো ৰক্ষা কৰিব লাগে, নহয় জানো ছাৰ? আৰু মই এই বাস্তৱ ক্ষেত্ৰত মই এনেকুৱাও পাইছোঁ ছাৰ, যে এজন মানুহে বহুত পাচলি বজাৰ কৰি আনিলে, আনি কিমান হ'ল মানে মুঠ দামটো সোধে আৰু সেইটো দি দিয়ে, কিন্তু কোন কোন ভাগ পাচলি কিমান দাম তেওঁলোকে সেইটো জনাৰ ইচ্ছা নকৰে। ধৰি লওক কবিৰ দাম কিমান, গাজৰৰ দাম কিমান, মানে সৰ্বাংগ দামটো কিমান উলিয়াই দিয়ে তেওঁলোকে ক্ৰয় কৰে, কিন্তু প্ৰতি কেজিৰ মূল্যটো তেওঁলোকে নিজে নাজানে। এই কথাটো কিমান মানে সতৰ্ক নোহোৱাৰ এটা উদাহৰণ, নহয় জানো? বহুতো ক্ষেত্ৰত এইটো কথা মই প্ৰায়ে দেখা পাওঁ যে মনৰ ইমানখিনি ধৈৰ্য নাই যে প্ৰতিটো বস্তুৰ দাম সুধিব। গতিকে তেওঁ হয়তো ক্ষমতাও আছে যে সেই যিমানখিনি কয় তেওঁ দিব পাৰিব। গতিকে মই দেখিছোঁ যে কিমান টকা হ'ল, এইটো প্ৰশ্নই সদায় মানুহে কৰে, কিন্তু কোনটো বস্তুৰ কিমান দাম সেইখিনি আজিকালি যিখিনি মধ্যবিত্ত মানুহ আছে তেওঁলোকে সুধিবলৈ বাদ দিছে। এইটো মোৰ নিজৰ এইটো মই অবজাৰ্ভেশ্যন। আৰু কিন্তু ইয়াৰ কাৰণে কি হয়, হয়তো যিসকল বিক্ৰেতা আছে তেওঁলোকে তাৰ সুবিধা কিছুমান গ্ৰহণ কৰিছে, বাহিৰৰ ধৈৰ্য পইচাটো ক্ৰয় কৰিব পৰাৰ কাৰণে তেওঁলোকৰ যথেষ্ট পইচা আছে। কিন্তু বাহিৰৰ মানুহে যদি কেতিয়াবা প্ৰশ্ন কৰে যে আপোনালোকৰ তাত কবিৰ মূল্য কিমান, শাক পাচলিৰ মূল্য কিমান, যদি নিজৰ দেশখনৰ নিজৰ জেগাৰ মূল্যটো ক'ব নোৱাৰে, সেইটোতো এটা লাজৰ কথা, নহয় জানো? আৰু এটা প্ৰশ্ন লাগে ছাৰ, আজিকালি ছাৰ আপুনি সন্মুখীন হৈছে নে নাই নাজানো, য'তে ত'তে ভিক্ষাৰীবোৰ ফুটপাথত গ'লে গাড়ীখন পাৰ্ক কৰিবৰ সময় ভিক্ষাৰী আহি পেলাই হাত পাতি ধৰে। এই ভিক্ষাৰীবিলাকক মানুহে ভিক্ষা বেছিকৈ দি দি বাৰু ভিক্ষাৰীৰ সংখ্যা বৃদ্ধি কৰিছে নেকি, কি কৰিব লাগে এই ক্ষেত্ৰত আপুনি কওকচোন? এই ক্ষেত্ৰতো এটা কথা আমি স্বীকাৰ কৰিব লাগিব যে ভিক্ষাৰীবিলাক আমাৰ সমাজৰ মানুহ, মই ভিক্ষা নিদিব পাৰোঁ কিন্তু তেওঁলোকে সমাজৰ মানুহ আৰু তেওঁলোকে জীয়াই থাকিব লাগিব, জীয়াই থাকিব লাগিব সমাজৰ সমৰ্থনত। সমাজৰ সমৰ্থনটো দুই ধৰণে হ'ব পাৰে, এটা হয়তো যে আমি ব্যক্তিগতভাৱে কোনোবাই কিবা এটা তেওঁক দান দিছোঁ, অনুদান দিছোঁ, সেইটো বেলেগ কথা, কিন্তু সামাজিক অনুদানেৰে দিব লাগিব। নহ'লে তেওঁলোকৰ হয়তো আমি এনেকুৱা ধৰণৰ কিছুমান কামত ব্যৱহাৰ কৰিবলৈ তেওঁলোকৰ সামৰ্থ্য অনুযায়ী যিয়ে যি কাম কৰিব পাৰে তাৰ কাৰণে আমি কিবা দি তাৰ জৰিয়তে কিবা এটা তেওঁলোকে উৎপাদন কৰিব, তাৰ বিনিময়ত হয়তো আমি কিবা এটা পইচা দিয়া হ'ব তেওঁলোকক, তেনেকুৱা এটা আনুষ্ঠানিকভাৱে হয়তো তাৰ এটা সমাধানৰ পথলৈ আমি লৈ যাব পাৰোঁ। কিন্তু পইচা নিদিম বা দিম সেইটো এটা ঠিক চলিউশ্যন হ'ব নোৱাৰে, কাৰণ পইচা নিদিলে কি তেওঁ হয়তো জীয়াই নাথাকিব, অন্য কোনো কাম কৰিব যিবিলাক সামাজিকভাৱে হয়তো খুব এটা সুখকৰ কাম নহ'ব, অসামাজিক কামত তেওঁলোক লিপ্ত হৈ পৰিব। তাৰমানে ইয়াৰ কাৰণে এন জি অ' কিছুমানৰ প্ৰয়োজন নেকি বাৰু, তেওঁলোকক উচিত কামত নিয়োগ কৰি কেনেকৈ তেওঁলোকৰ পৰা মানে কৰ্ম সংস্কৃতিটো আমাৰ বৃদ্ধি হ'ব, যাৰ ফলত তেওঁলোকেও কিছুমান কৰ্মসংস্থান পাব, তেনেকুৱা ধৰণৰ দক্ষ কিছুমান যদি এন জি অ' ওলাই আহে বা সৃষ্টি হয় তেতিয়া সুবিধা হ'ব নেকি? মই ভাবোঁ যে চৰকাৰৰ সমৰ্থন পুষ্ট কিছুমান স্বেচ্ছাসেৱী অনুষ্ঠানে এই ক্ষেত্ৰত কিছু কাম কৰিব পাৰে বুলি মই ভাবোঁ। আচ্ছা ছাৰ, আজিকালি আৰু এটা বস্তু, মানুহৰ ঘৰে ঘৰে বহুত মানুহৰ ঘৰ দেখিছোঁ গেটৰ সন্মুখৰে ফলক লগোৱা থাকে, আহোঁতে যাওঁতে গেট বন্ধ কৰি যাব বা ইয়াত গাড়ী নাৰাখিব, ইয়াত ৰিক্সা নাৰাখিব, এই সাৱধান মানিবোৰ দি থাকিব লগা হয়, কিয় দি থাকিব লগা হয়? এইবিলাকতো দিবলগীয়া আচলতে হ'ব নালাগে, নিজে নিজে জানিব লাগিছিলে। কিন্তু তাৰপিছতো একেই কথা, এই ইমান সতৰ্কতা নোহোৱা এই চব মানুহৰ কথা আপুনি কি ক'ব কওকচোন, কেনেকৈ পুনৰ গোটেইখিনি কথা আচলতে কথাটো একেটাই যে মূল্যবোধৰ শিক্ষা,
গেটখন বন্ধ কৰা বা নকৰাটো এইটো এটা মূল্যবোধৰ শিক্ষা। আৰু এইটো কথা ঠিক যে মানুহে বিতুষ্ট হৈ দিবলগীয়া হৈছে, এনেকুৱা নহয়। সকলোৱে যদি বন্ধ কৰি গ'লহেঁতেন বা যেনেকুৱা স্বাভাৱিক আচৰণ হ'ব লাগে সেই আচৰণ যদি কৰিলেহেঁতেন তেতিয়াহ'লেতো প্ৰয়োজন নহ'লহেঁতেন। কিন্তু তেওঁলোকে হয়তো তেনেকুৱা আচৰণ মানুহৰ পৰা পোৱা নাই, হয়তো বাৰে বাৰে পোৱাৰ পিছতো মনা নাই মানুহে, কিন্তু তাৰ কাৰণে সেই কথাখিনি হয়তো আহি পৰিছে। পাব এই যে সামাজিক মূল্যবোধৰ শিক্ষা সৰুৰে পৰাই দিব লাগিব, আৰু সেই শিক্ষা দিব লাগিব আমি নিজৰ পৰিয়ালত দিব লাগিব, সমাজৰ পৰা তেওঁলোকে দেখিব দিব, স্কুলত দিব লাগিব, বিভিন্ন মাধ্যমৰ জৰিয়তে দিব লাগিব, তাৰপিছতেতো লাহে লাহে কিছু উত্তৰণ হ'ব। এই বস্তুবিলাকৰ অভ্যাসৰ কথাটো জড়িত হৈ থাকে বুলি আপুনি ভাবেনে? অভ্যাস আৰু সমাজৰ যিটো মই ভাবোঁ যে সমাজতো এক ধৰণৰ প্ৰচলিত নীতি থাকে। হয়, আমি এখন খুব এটা ডাঙৰ হোটেলত গ'লে আমি ধৰি লওঁ যে তাত বাতাৱৰণটো এনেকুৱা হ'ব, ঠিক এনেকুৱা ধৰণে আমি আচৰণ কৰিব লাগিব। কিন্তু অন্য এখনতো সমাজত আমি তেনেকুৱা ধৰণে আচৰণ কৰা নাই, গতিকে সমাজৰ যিটো বাতাৱৰণ আছে সেই বাতাৱৰণে আচলতে আমি কেনেধৰণে আচৰণ কৰি তাৰ ওপৰতো এটা প্ৰভাৱ বিস্তাৰ কৰে। গতিকে দুই ধৰণে ইয়াৰ কামটো সমাধান কৰিব লাগিব। এটা হ'ল যে মানুহজনৰ ব্যক্তিগত মূল্যবোধ, আৰু দ্বিতীয় হ'ল যে সামাজিক যিটো বাতাৱৰণ সৃষ্টি কৰোঁ আমি সেই বাতাৱৰণতে এনে কিছুমান থাকিব লাগিব যিয়ে প্ৰভাৱান্বিত কৰে মানুহক, যাতে মানুহজনে ঠিক সমাজে যেনেকুৱা ধৰণে আচৰণ কৰে ঠিক তেনেকুৱা ধৰণে আচৰণ কৰিব। আপুনি এইটো কথা ক'ব বিচাৰিছে যে কিছুমান সমাজত তেওঁলোকে ঠিকেই থাকে, কিন্তু ঘৰত কেতিয়াবা মানে সেই একেখিনি মানুহে অসতৰ্ক হৈও থাকে থাকে গতিকে এই ক্ষেত্ৰত সতৰ্কতাৰ বৰ প্ৰয়োজন, নহয় জানো? নিশ্চয়কৈ। বাতৰি কাকতত নিয়মীয়া বাৰ্তা জনপ্ৰিয় বাতৰি কাকতখনৰ এটা প্ৰবন্ধ পঢ়িলোঁ, লিখা আছে তাত মাত্ৰ 6 ছেকেণ্ড, লিখক আপুনি ছিল পনীন্দ্ৰ কুমাৰ। এই কথাটো মোৰ বৰ ভাল লাগিল, কেনেকে 6 ছেকেণ্ডত মানুহৰ খংটো সম্বৰণ কৰিব পাৰি, ছাৰ এই অনুষ্ঠানত অকণমান বুজাই কওকচোন। 6 ছেকেণ্ডৰ কথাটো আচলতে এইটো এটা বিজ্ঞানসন্মত কথা যে আমি যিটো মানুহক কওঁ যে এমিগডালা হৈ যাক, মই যিটো কথা কৈছিলোঁ যে মানুহৰ গোটেইখিনি বস্তু আচলতে আমাৰ যিটো আচৰণ হ'ব সেই বস্তুটো নিয়ন্ত্ৰণ কৰে মগজুৰ এটা অংশই যাক আমি এমিগডালা বুলি কওঁ। আৰু সেই এমিগডালাতে আমাৰ অতীতৰ যিবিলাক অভিজ্ঞতা থাকে, অতীতৰ যিটো স্মৃতি থাকে, সেই সকলোবিলাক নিহিত হৈ থাকে, আৰু তাৰ ওপৰত ভিত্তি কৰি তৎক্ষণাতে আমি কিবা এটা আচৰণ কৰোঁ। বহু ক্ষেত্ৰত কি হয় যে সেই আচৰণ কৰাৰ সময়ত আমি মগজুৰ যিটো যুক্তিবাদী অংশ থাকে তাৰ কোনো সহায় আমি গ্ৰহণ নকৰোঁ। গতিকে সেই যে এমিগডালা যাতে উত্তেজিত হৈ নপৰে, সেই উত্তেজনাৰ 6 মুহূৰ্তৰ সময়ৰ কাৰণে আমি যদি তাক ঠাণ্ডা কৰি ৰাখিব পাৰোঁ, তেতিয়াহ'লে মানুহে সেই আবেগৰ বা উত্তেজনাৰ বশৱৰ্তী হৈ কোনো ধৰণৰ কাম নকৰিব। আৰু তাৰ কাৰণে দৰকাৰ হয় মাত্ৰ 6 ছেকেণ্ড। সেই 6 ছেকেণ্ডৰ কাৰণে আমি যদি উত্তেজনা প্ৰশমিত কৰি ৰাখিব পাৰোঁ, এমিগডালা শান্ত কৰি ৰাখিব পাৰোঁ, অন্ততঃ আমি যদি ভাবিব পাৰোঁ যে এইখিনি সময়ত আমি আবেগী হৈ উঠিছোঁ, এইখিনি সময়ত আমি প্ৰতিক্ৰিয়া প্ৰকাশ কৰাটো উচিত নহয়, সেইখিনি কথা কওঁতে 6 ছেকেণ্ড লাগে, গতিকে এইখিনি কথা যদি আমি মগজুক এইখিনি সময়ত ক'ব পাৰোঁ তেতিয়াহ'লে তাৰ পিছৰ পৰ্যায়ত সেই আবেগ ধীৰে ধীৰে প্ৰশমিত হ'বলৈ আৰম্ভ কৰে। আৰু আমি যদি সেই উত্তেজনা সেই 6 ছেকেণ্ডত প্ৰশমিত নকৰোঁ, আমি যি আচৰণ কৰিম সেই আচৰণটো বাঢ়ি গৈ থাকে। সেই 6 ছেকেণ্ডত যদি আমি খং কৰোঁ, এই পিছৰ পৰ্যায়তো 6 ছেকেণ্ডৰ পিছৰতো সেই খংটো বাঢ়িবলৈ আৰম্ভ কৰি থাকিব, এস্কেলেট হৈ গৈ থাকিব। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ যে উত্তেজনাবশতঃ আমি যদি কোনো কাম নকৰোঁ তাৰ কাৰণে সেই 6 ছেকেণ্ডৰ কাৰণে আমি সচেতন হোৱা উচিত। ছাৰ, এনেকুৱা আপুনি ৰাজহুৱা স্থানত মুখামুখি হৈছিলে ন ঘটনা? অলপতে বিহুত মই তেনেকুৱা এটা ঘটনাৰ মুখামুখি হৈছিলোঁ। মই আচলতে অবজাৰ্ভাৰ আছিলোঁ, মই লক্ষ্যহে কৰি আছিলোঁ কথাটো। এগৰাকী মাছুৱৈ আৰু এগৰাকী ভদ্ৰলোকৰ মাজত এই তৰ্ক বিতৰ্ক আৰম্ভ হৈছিলে, যাৰ কাৰণে কি হ'ল, যিজন মাছ কিনিব আহিছিলে ভদ্ৰলোকজনৰ তেওঁ হয়তো এটা সামাজিকভাৱে সন্মানহানি হ'ল, আৰু যিজন মাছৰ বেপাৰী আছিলে তেওঁ যিমান গ্ৰাহক গোট খাইছিলে সেই গ্ৰাহকবিলাকে অন্য দোকানলৈ বেছি গ'ল, দুয়োজনৰে লোকচান, দুয়োজনে লোকচানত। আৰু এইকাৰণে লোকচান হ'ল যে উত্তেজনা বশতে এজনে আনজনৰ অসন্মান সূচকৈতো কিবা কথা কৈছিলে। আপুনি এই উদাহৰণটো ৰাজহুৱা স্থানৰ কথাটো কৈছে যদিও এইটো ঘৰে পৰে সকলোতে খাটে, নহয় জানো? মই ভাবোঁ এইটো কাৰণে আজিকালি পৰিয়ালতো বহুত সমস্যা দেখা গৈছে, পতি পত্নীৰ মাজত সমস্যা দেখা গৈছে, পিতৃ মাতৃ ল'ৰা ছোৱালীৰ মাজত সম্পৰ্ক বিনষ্ট হৈছে, ঠিক এই কাৰণতে। সেইকাৰণে 6 ছেকেণ্ডৰ কথাটো মই বহুত গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰোঁ। আপুনি ইমান সুন্দৰকৈ লিখিছে, মোৰ বৰ ভাল লাগিল সেইটো পঢ়ি পেলাই।
আর এটিও আপনি সুন্দরকে ব্যাখ্যা করেছে। আর কিছু কথা দেখা যায় রাজহুৱা স্থানত, আজিকালি ইমান পুরনা গাড়িবিল চলায় বাহিরত এইবিল বন্ধ করে দিছে, আমার গাড়িখনের পিছে পিছে গলে মানে ধোঁয়া আর শব্দ এই দুটা উৎকৃষ্ট করে পেলায়, তার প্রতি ধূলি আমার ইয়াত ধূলি থাকে। গতি এই গাড়িবিল যে চলায় কেনেকে এইটা আঁতরাব পারি, কারণ এইটো ইমান মানে বায়ু প্রদূষিত করার ইয়াতকেও ডাঙর কি থাকিব পারে নহয় জানো? মানুহে গাড়ী এখনৰ ধোঁৱা ওলাইছে কাৰণে বন্ধ কৰি কেতিয়াও নুঠে, কাৰণ তেওঁ ইকনমিক্সৰ কথা এটা আছে যে পুৰণি গাড়ীখন এইটো যে চলাই থাকিবলৈ ভালেই পাব, কাৰণ নতুন গাড়ী এখনৰ কিনাৰো সমস্যা আছে আৰু নিকিনিব। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে চৰকাৰ যিবিলাক উন্নত দেশ আছে চবতে সুনিৰ্দিষ্ট নীতি আছে যে 10 বছৰ পুৰণি গাড়ী এখন চলাব নোৱাৰে বা 15 বছৰ পুৰণি গাড়ী এখন চলাব নোৱাৰে। আৰু পলিউশ্যন কণ্ট্ৰলৰতো কিছুমান নীতি নিয়ম আছে, আজিকালি সেইটো কিছু পৰিমাণে মনা হৈছে। গতিকে সেইখিনি কথা যাতে স্বচ্ছভাৱে আৰু নিকাভাৱে ইমপ্লিমেণ্ট হয় তাৰ কাৰণে সেই দায়িত্বটো চৰকাৰে ল'ব লাগে বুলি মই ভাবোঁ। কিন্তু এইটো অতি ভয়ংকৰ কথা হৈছে, কাৰণ বিভিন্ন ৰোগৰ কথালৈ যাওঁ আমি, কেঞ্চাৰৰ কথালৈ সকলোৱে সজাগ হোৱা বুলি ভাবোঁ, কিন্তু এই কথাবিলাকক একেবাৰে গুৰুত্ব দিয়া হোৱা নাই। ট্ৰেফিক কণ্ট্ৰল একেবাৰে নাই, বহুত কম, য'তে ত'তে যি টি কৰিব পাৰি, আমাৰ গাড়ীখন ৰখাই বজাৰ কৰিব পাৰি, এখন গাড়ীৰ যি দৌৰাক মচাৰ ভয় লগা এক্সিডেণ্ট কিমান হৈছে, কি ক'ব আপুনি এইটো লৈ পেলাই, আপুনি অতিষ্ঠ হয় নে এইটোলৈ? এই ক্ষেত্ৰতো দুটা কথা থাকে, এটা হ'ল ঠিকে আছে যে মানুহ সচেতন হ'ব লাগিব, কিন্তু নীতি নিয়মখিনি যিখিনি কৰা হয় এই ক্ষেত্ৰত নিশ্চয় নীতি নিয়ম আছে, কিন্তু নীতি নিয়মবিলাক মানি চলা নহয়, হয়তো চৰকাৰৰ পৰা আৰু নীতি নিয়ম মানি নচলিলে যেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থা হয়তো কিবা কাৰণত ল'ব পৰা নাই, আৰু মানুহ হয়তো সচেতন হোৱা নাই বা দায়িত্ব যেনেধৰণে পালন কৰিব লাগে সেই দায়িত্ব পালন কৰা নাই, যাৰ ফলত এক্সিডেণ্ট বেছি হৈছে। আৰু ৰাজহুৱা স্থানত আৰু এই দুৰ্ঘটনাত পতিত হোৱাৰ কাৰণ আৰু কিছুমান মদ্যপান কৰি পেলাই তেওঁলোকে গাড়ী চলায়, সেইটো বিৰাট ভয় লগা, আৰু বহুতৰ লাইচেঞ্চ নাই, এনেকুৱা কিছুমান ঘটনাও হোৱা দেখা যায়। এই ৰাজহুৱা স্থানত যিমানেই যি নহওক মানুহবিলাক যদি আমি কিছু সতৰ্ক নহওঁ তেতিয়াহ'লেতো এইবিলাক বাঢ়িয়ে গৈ থাকিব। দুটা কথা হয়, এটা কথা ঠিক আছে আমি অন্যক আঘাত কৰিছোঁ বা অন্য তাৰ কাৰণে আমাৰ কিবা এটা হৈছে, কিন্তু নিজৰ যে হৈছে আমি মদ খাই হয়তো আমি ড্ৰিংক কৰি গাড়ী চলাইছোঁ তাত দুৰ্ঘটনা হৈছে, নিজৰে হয়তো প্ৰাণ গৈছে কাৰোবাৰ, আমি যিয়ে হয়তো চিকিৎসালয় যাবলগীয়া হৈছে, সেইকাৰণে যিসকলে নিজৰ কথা চিন্তা কৰে তেওঁলোকেও অন্তত সেই সম্পৰ্কে সচেতন হোৱাটো উচিত। আমাৰ মানে এনেকুৱা হয় কাৰোবাৰ এক্সিডেণ্ট হ'লে লগে লগে পুলিচ মোৰ চিনাকি, কোন ডাঙৰ চিনাকি আছে, কমিশ্যনাৰ চিনাকি, এইবিলাক পইচা দি কেনেকে আনিব পাৰি এই বাটটোৰে যাবলৈ বিচাৰে, ফোনত লগে লগে ফোন কৰিলে, এইবিলাক অতি অতিষ্ঠ হ'বলগীয়া কথা। আৰু এটা কথা আছে, অন্ধ মানুহবিলাক কেতিয়াবা দেখা পাওঁ বা হাত ভৰি কেতিয়াবা কোহা মানে শাৰীৰিকভাৱে অক্ষম কিছুমান মানুহ দেখা পাওঁ, বিশেষকৈ মই অন্ধ শ্ৰেণীটোৰ কথা ক'লো, বাটটো যেতিয়া পাৰ হ'বলৈ যায় তেতিয়া বিপৰীত দিশৰ পৰা অহা গাড়ীখনে বৰ হৰ্ণ দি থাকে, মানুহজনো অসহায় হৈ ৰৈ থাকে, তেতিয়া আমাৰ ইয়াত এই ক্ষেত্ৰতো সচেতন হোৱা নাই যে মানুহজনক গাড়ীৰ চালকজনে নামি আহি পেলাই তেওঁ পাৰ কৰি দিব লাগে বা কাষত থকা মানুহজনে পাৰ কৰি দিব লাগে, তাৰ মানুহজন এনেকুৱা হ'ব লাগে, অন্ধজনৰ তেওঁ ভাৱমূৰ্তি এনেকুৱা হ'ব লাগে যে সকলো মানুহ ভাল, মোক অন্তত ৰাজপথলৈ গ'লে পাৰ কৰি তাত সহায় কৰিব, কিন্তু হোৱা নাই বাস্তৱত, কিয় আছে? এইটো এটা মানুহৰ আচলতে হৃদয়ৰ শিক্ষা বুলি ক'ব পাৰে, যাক আমি এম্পেথি বুলি কওঁ বা সহমৰ্মিতা বুলি কওঁ, যে অন্যৰ কথা আমি বুজিব নোৱাৰোঁ আজিকালি, আমাক আজিকালি স্কুলতে হওক বা কেনেকৈ এটা ভাল অংক কৰিব লাগে, বুৰঞ্জী শিকিব লাগে, অৰ্থনীতি শিকিব লাগে, সকলো শিক্ষা দিয়া হয়, কিন্তু মানুহৰ দুখ কেনেকৈ শিকিব আমি বুজিব লাগে, মানুহৰ কথা কেনেকৈ বুজিব লাগে, তেওঁ অনুভৱক কেনেধৰণে সন্মান কৰিব লাগে এই কথা কিন্তু কোনো স্কুলৰ কাৰিকুলামত নাই। এই সম্পৰ্কে ইতিমধ্যে গৱেষণা হৈ আছে, মই সেই গৱেষণাৰ বিষয়ে কিছু কথা পঢ়িছো, তাতে এতিয়া এটা পৰামৰ্শ দিয়া হয় যে হৃদয়ৰ শিক্ষা দিয়াৰ কাৰণে কিছুমান স্কুল স্থাপন কৰিব লাগে, নহ'লে পাঠ্যক্ৰমত সেই বিষয়ে শিক্ষা প্ৰদান কৰিব লাগে। আমি ল'ৰা বা ছোৱালী এজনৰ যে আৱেগিক নিয়ন্ত্ৰণ বা সহমৰ্মিতাৰ যিবিলাক দিশ সেইকেইটা বুজাবলৈ আমি এৰি দিওঁ যে কোনোবাৰ পৰা শিকিব, কিন্তু হয়তো সেই ল'ৰাজনকে ভাল ইংৰাজী শিকিবৰ কাৰণে আমি হয়তো এজন শিক্ষক ৰাখি দিছোঁ ভাল, কিন্তু এই বিষয়ত যে শিক্ষা প্ৰদান কৰিব লাগে সেই সচেতনতাটোৱে আমাৰ অহা নাই, শিক্ষা প্ৰদান কৰাটো দূৰৰ কথা, আমি ভাবোঁ যে এইবিলাক কথা অট'মেটিকেলি শিকিব মানুহে তেনেকুৱা ধৰণে ভাৱ হৈছে, এটা সময় আছিলে যিখিনি সময়ত এইটো
ধর্ম বা তেনেকুৱা ধরনের কিছু আসলে যার জড়িয়ে এইবিলাক কথা হয়তো মানুষ শিকিছিল, তেনেকুৱা ধরনের কথাবিলাক শিকিছিল, সেইবিলাক কথা সমাজের পৰা লাহে লাহে নোহোৱা হৈ গৈছে। গতিকে নীতিবোধৰ শিক্ষাটো বা সহমর্মিতার শিক্ষা, এইবিলাক শিক্ষা দিয়া কোনো ধরনের এতিয়া আনুষ্ঠানিক কোনো পদ্ধতি নাই, মোৰ দৃষ্টিত তেনেকুৱা ধরনের গোটেইখিনি কথা ধরা পড়ে। স্যার, আপনি অল্প আগতে একটা কথা কইব যে ঘরুয়া শিক্ষা আজিকালি বার এনেকুৱা হৈছে নেকি, আগতে ঘরুয়া শিক্ষা বলে কোথাও আমার আইতা আছিল, ককা আছিল, আপনি যা কথা কই গল হৃদয়ের ভাষা, এই কথাবিল আমার ককা আইতায় বেশিকে কই থাকে, এই নাপায় সে করব নালাগে, ডাঙর সম্মান করব লাগে। কিন্তু আজিকালি যৌথ পরিয়াল নাই আর এই অকল একক পরিয়াল হওয়ার লগেলগে এইবর আমার গুয়াহাটির যদি আমি পরিয়াল দেখো তার বেশিরভাগ দেখা পাও যে ফ্ল্যাটত থাকে অকল আর স্বামী স্ত্রী থাকে, লড়া ছোৱালী এজন বা দুজন, লড়ালৈকে ৰাতিপুৱা খুঁজে দুয়ো চাকৰিলে গলেই নহয়, গৈ পেলাই স্কুললৈ দিলে ঘূৰি আহি পেলাই মাকে হোমৱৰ্ক চালে কৰিলে, সেইবিলাকতে লাগি থকা যায়। আৰু স্কুলৰ পৰাও ছাৰ ইমানেই হেঁচা প্ৰয়োগ কৰা হয় যে পৰীক্ষা হ'ব, টেষ্ট হ'ব, ইউনিট টেষ্ট হ'ব, ক্লাছ টেষ্ট হ'ব, টেষ্টৰ কাৰণে প্ৰিপেয়াৰ কৰে, এই ছাইডটো বাদ পৰি যায় ছাৰ। আপুনি ভাবেনে এনেকুৱা হয় বুলি? মই ভাবোঁ যে দুটা কথা হৈছে, এটা কথা যে যৌথ পৰিয়াল নোহোৱা হৈ গৈছে লাহে লাহে, বিভিন্ন কাৰণ আছে যে চাকৰি কৰিবৰ কাৰণে ওলাই যাব লগা হৈছে, কাৰোবাৰ হয়তো যৌথ পৰিয়াল গাঁৱত আছিলে চাকরি বেলেগত ওলাই আসব লগা হল, বা অন্য কোনোবা পারিবারিক কারণ হব পাৰে যার কারণে বেলেগ হয়েছে, সেই কারণেও বেলেগ বেলেগে থাকবলগা হব পাৰে। কিন্তু এই কথা দিকে যৌথ পরিয়াল নোহা হয়েছে, আর যৌথ পরিয়ালেরপরা যে শিক্ষা লাভ করে লড়ালী, সেই শিক্ষারপরা বঞ্চিত হয়েছে। এতিয়া মূল্যবোধের যে শিক্ষা আর মানুষের মিলামিশা করে থাকার যে শিক্ষা, সেই শিক্ষা আসলে যৌথ পরিয়ালেরপরা, কিন্তু সেই শিক্ষাটা আমার এটা নোহা হয়ে গেছে। আর নিউক্লিয়ার ফেমিলির পিছতো আর একটা কথা কি হয়েছে, এতিয়া লড়ালী বা মাক দেউতাকও এতিয়া আদর্শ রোল মডেল হিসাবে বহুত ক্ষেত্রে লড়ালী লব নোৱাৰে, কারণ মাক দেউতাকর মাজতে এনেকুৱা ধরনের কিছু বহু কথা দেখা গৈছে, যি কথা হয়তো এনেকুৱা ধরনে কব নোৱাৰি যে সেই শিক্ষা ললে মাক দেউতাকর পৰা ললে লাভদায়ক হব, হয়তো নিজের মাকেই বা দেউতাকজনে হয়তো দুর্নীতির পৰা এগৰাকী বিষয়া হব পাৰে, কিন্তু তেওঁৰ পৰা লড়ালীজনে কি শিকিব। গতিকে তেনেকুৱা ধরনের কথা এটা হয়েছে যে এতিয়া আমার নৈতিক স্খলন এটা সকল ক্ষেত্রতে হয়েছে, লড়ালীর ক্ষেত্রে নয়, উপর মানুষের ক্ষেত্রে যখন মাক দেউতাক ক্ষেত্রে দেখা গৈছে যে নৈতিক স্খলন এটা হয়েছে। আমার আইতাহতর যেনেকা ধরনের মূল্যবোধ আছিল, আজি যেটা জেনারেশন আছে মাক দেউতাক হিসাবে, সেই একে জেনারেশন নহয়, গতি একে মূল্যবোধর নহয়। আর মূল্যবোধ হল এনেকুৱা এটা কথা যা কথাৰে দিব নোৱাৰি, এইটো মানুষক আসলে উপলব্ধি করব, তার মূল্যবোধটো দেখব, নিজের চকুরে দেখি উপলব্ধি করব যে এইটো এটা ভাল কথা। আমি এটা মুখেৰে কব পাৰো যে কিমান আমি সৎ হয়ে থাকিব লাগে, সেইখিনি কথা কোৱা ভালদরে কোৱা বহুত মানুষ তৈরি আছে এতিয়াও, কিন্তু সেই কথাখিনি প্রভাবান্বিত কৰিব পৰা মানুহ এতিয়া সমাজত বিচাৰি পাবলৈ টান হৈছে, ঘরবোৰতো নহাই হৈছে, আর সমাজতো এনেকুৱা মূল্যবোধৰ মানুহ আজিকালি দেখা পোৱা নাযায় যাৰ কথাই মানুহ প্ৰভাৱান্বিত কৰে। এটা হল সান্নিধ্য, এটা হল যিটো মূল্যবোধৰ প্ৰভাৱ থাকিব লাগিব, সততাৰ ওপৰত খুব ধুনীয়া এটা বক্তৃতা দিব পাৰি, পৰিষ্কাৰ পৰিচ্ছন্ন আমি সমাজত কেনেকুৱা ধৰণে থাকিব লাগে সেই কথাটো বহুতে বক্তৃতা দিব পাৰে, খুব সুন্দৰ বক্তৃতা দিব পাৰে। আনকি লৰা ছোৱালীয়ে যিয়ে তাৰ বিষয়ে একো নাজানে, আজিকালি লড়া ছোৱালীয়ে এই সম্পর্কে সুন্দর বক্তৃতা দিব পাৰিব, কিন্তু সেইটোৱে কথা নহয়, এই যে সততা বা এথিক্সৰ কথা হল আলটিমেটলি আহে যে পারফর্মিং, পারফর্মিং মানে হল যে সি বাস্তব ক্ষেত্রত কি কৰিছে। দেউতাকে হয়তো মূল্যবোধের কথা কব পাৰে, কিন্তু দেউতাকে বাস্তব ক্ষেত্রত কি কৰি আছে সেই কথাটোৱে লড়া ছোৱালীয়ে লক্ষ্য কৰি আছে, গতিকে সেই কথা যেহেতু গোটেই নিজের কামর জড়িয়ে বা নিজের আচরণের জড়িয়ে মূল্যবোধ শিকাব পৰা যিখিনি ব্যক্তিত্ব লাগে, সেই ব্যক্তিত্বৰ মানুহ সমাজৰ পৰা আৰু পৰিয়ালৰ পৰা নোহোৱা হৈ গৈছে, আৰু তাৰ এটা সাংঘাতিক প্ৰভাৱ পৰিছে নতুন প্ৰজন্মৰ ওপৰত, লৰা-ছোৱালীৰ ওপৰত। আপুনি বারে বারে এটা কথাটোৰ ওপৰত গুৰুত্ব দিছে, মূল্যবোধৰ শিক্ষা। এতিয়া এই মূল্যবোধৰ শিক্ষাত আপুনি এইটো কাৰণেই মানে গুৰুত্ব দিছে, ইয়াৰ অবিহনে আনুষ্ঠানিক শিক্ষাই মানুহক মানুহ কৰিব নোৱাৰে, এই কথাটো আপুনি কেনেকে কব? আনুষ্ঠানিক শিক্ষা লৈ পেলাই আজিকালি দেখুন আমাৰ লৰা ছোৱালীয়ে বহুত নাম কৰিছে, আজিকালি পৰীক্ষা নম্বৰৰ কথা যদি আপুনি চাই 90 ওপৰত সকলোৱে পায়, অতি কমেই লাগে 90 তলত পালে মানে সেইটো আৰু বৰ পঢ়াত ভাল নহয়,
কিন্তু মূল্যবোধত যদি তেনেকুৱা এটা মাপকাঠি থাকিলেহেঁতেন সেইটো কিবা কৰিব পাৰে নেকি, বা এনেকুৱা ধৰণে আপুনি অলপতে কৈছে স্কুল কাৰিকুলামৰ ভিতৰত এইটো ভাবিছে, কিন্তু আমাৰ স্কুলবিলাকত ঘৰবিলাকত এই বস্তুটো বহুত অভাৱ ঘটিছে নহয় জানো, এইটো কথা বুলি কৈছে দাদা। এটা হ'ল মূল্যবোধৰ ওপৰত মই কিয় গুৰুত্ব দিওঁ, আচলতে মূল্যবোধে আমাৰ সকলো জীৱনৰ প্ৰৱণতাবিলাক নিয়ন্ত্ৰণ কৰে, একেবাৰে তলত থাকে আমাৰ মূল্যবোধ, মূল্যবোধৰ পৰা আমাৰ এটিটিউডটো তৈয়াৰ হয় যে কিবা এটা আমি কেনেকুৱা ধৰণৰ কাম কৰিম, তো সেই এটিটিউডে আমাৰ আল্টিমেটলি আমাৰ আচৰণ কেনেকুৱা হ'ব, আমাৰ কাৰ্য কি হ'ব, সেই গোটেইখিনি নিয়ন্ত্ৰণ কৰে। গতিকে মূল্যবোধটো যদি আমাৰ ঠিক নাথাকে আমাৰ কাৰ্যটো শেষত গৈ বেয়া হ'ব সেইটো, গতিকে আমি কাৰ্যৰ ওপৰত গুৰুত্ব দিয়াতকৈ মূল্যবোধৰ ওপৰতে গুৰুত্ব দিব লাগিব। মই যদি ভাবি থাকোঁ যে চুৰ কৰাটো একো বেয়া নহয় তেতিয়া মই চুৰ কৰিম, গতিকে অকল মোৰ চুৰ কৰা আচৰণটো মোৰ নিয়ন্ত্ৰণ কৰিলে নহ'ব, কিন্তু আমাৰ যিবিলাক সাধাৰণতে থাকে সেই আমি গভীৰলৈ যাব নোৱাৰোঁ। আমি চেষ্টা কৰিব লাগিব যিজনে চুৰ কৰে চুৰ কৰাটো যে বেয়া সেই কথাটো তাৰ মূল্যবোধত আহিব লাগিব। মই যদি ভাবি থাকোঁ যে চুৰ কৰাটো ভাল একো বেয়া নহয় তেতিয়াহ'লে মইতো চুৰ কৰিমেই, মোৰ একশ্যন সেইটোৱে হ'ব, মোৰ একশ্যনটো নিয়ন্ত্ৰণ কৰিব, কিন্তু যেতিয়া মই সৰু নাপাওঁ মই চুৰ কৰিমেই। গতিকে কিন্তু মোৰ মূল্যবোধ যদি হয় যে চুৰ কৰাটো এটা ঘৃণনীয় কাম, সেই মূল্যবোধটো যেতিয়া মোৰ সলনি হ'ব তেতিয়া মই চুৰ কৰিবলৈ নিয়ন্ত্ৰণ নাথাকিলেও বাদ দিম। গতিকে সেই লেভেললৈ আমি গভীৰলৈ শিক্ষাবিলাক এতিয়ালৈকে লৈ যাব পৰা নাই এতিয়ালৈকে। আৰু এটা কথা ছাৰ, ৰাজহুৱা স্থানৰ কথাই কৈছো মই, বাট পথত আমি কেতিয়াবা দেখা পাওঁ কিছুমান গছ, ফুলগছ, ফুলগছ মানে মানুহৰ চৌহদৰ ভিতৰত গা গছডাল আছে, ফুলবোৰ পথৰ এইফালে পাৰ হৈ আহিছে, বা কেতিয়াবা ডিভাইডাৰ মাজতো থাকে, কিন্তু পাতল ভ্ৰমণ যেতিয়া কৰিবলৈ আহে মানুহবিলাকে তাত ফুল চিঙি লৈ যায়। ছাৰ এই কথাটো মই এই অনুষ্ঠানত কিন্তু কেইবাজনো বিশিষ্ট ব্যক্তিক সুধিছো, আপোনাকো সুধিছো ছাৰ, উপায় বিচাৰিছো, কওকচোন এই কাৰ্যত মই বৰ বেয়া পাওঁ, মূল্যবোধতে গোটেই কথাখিনি গৈ পৰে যে সেইখিনি মানুহে সচেতন হোৱা নাই, আৰু যিবিলাকে চুৰ কৰে সেইবিলাক সাধাৰণতে এনেকুৱা নহয় যে তেওঁলোক চুৰ, এনেকুৱা ধৰণৰ মানুহে নকৰে, যিটো আমাৰ সৰ্বসাধাৰণ আমি ভাল মানুহ বুলি ভাবি থাকোঁ, দিনেৰে সদায় দেখি থকা মানুহ, ঠিক তেনেকুৱা ধৰণৰ মানুহবিলাকে সাধাৰণতে সেই চুৰি কাৰ্য কৰে। গতিকে তেওঁলোকক হয়তো এনেকুৱা এটা অস্বস্তিকৰ পৰিৱেশত আমি পেলাব লাগিব যাতে তেওঁলোকে লজ্জা অনুভৱ কৰে বা অস্বস্তি অনুভৱ কৰে চুৰ কৰিবলৈ। আৰু কি কয় যাতে সেই মানুহবিলাকক কিন্তু বাধা দিয়া মানুহ কম, দেখি যায় কিন্তু চাই যায় কিন্তু বাধা নিদিয়ে বহুতে, মই সেইটোও মন কৰিছো, গতিকে কেনেকুৱাবিলাকক অকমান কি হ'ব লাগে সতৰ্ক কৰি দিব নালাগে জানো, ফুল কিয় চিঙিছে পাতৰুৱাই জানো তেনেকুৱা এটা কথা ক'ব নালাগে, নকয় কিন্তু বহুতে বহুতে নকয় কি তাৰ এটা চাইকলজিকেল কাৰণ থাকে যে বহুতে এইকাৰণে নকয় যে অস্বস্তিকৰ পৰিৱেশ বহুত মানুহে সৃষ্টি কৰিব নিবিচাৰে, শান্তভাৱে থাকিবলৈ সেই অস্বস্তিকৰ পৰিৱেশৰ যিটো চাপ সেইটো সহ্য কৰিব বহুতে নিবিচাৰে, কিন্তু কি হয় কিছুমান কাম ভাল কৰিবৰ কাৰণে অস্বস্তিকৰ পৰিৱেশতো কেতিয়াবা সৃষ্টি কৰিবলগীয়া হয়, নিজৰ ল'ৰা ছোৱালীকো আমি কেতিয়াবা গালি পৰিবলগীয়া হ'ব বা তেওঁকো এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কেতিয়াবা কৰিব লাগিব বেয়া কাম এটা বন্ধ কৰিবৰ কাৰণে, যে যিটো হয়তো অলপমান অস্বস্তিকৰ গঠনত হ'ব পাৰে কিন্তু এটা বৃহত্তৰ স্বাৰ্থত কেতিয়াবা ভাল কাম কৰিবৰ কাৰণে তেনেকুৱা অস্বস্তিকৰ পৰিৱেশ যদি সৃষ্টি হয় সেইখিনি আমি সহ্য কৰিব পাৰিব লাগিব। এটা কথা ঠিক যে তাক এটা সীমাবদ্ধতাৰ মাজত ৰাখিব লাগিব, আপুনি কোৱাৰ নিচিনা উত্তপ্ত এটা পৰিস্থিতিৰ সীমাবদ্ধতাৰ মাজত আচ্ছা এই কথাটো বাৰু ইয়াৰ অন্তৰত এনেকুৱা এটা কথা আছে নেকি যে আমি ৰাজহুৱা স্থানবিলাকত গুৰুত্ব নিদিওঁ, আৰু গুৰুত্ব নিদিওঁ কি কাৰণে আমি গুৰুত্ব নিদিওঁ, ইয়াৰ অন্তৰালত আকৌ আমাৰ স্বদেশ প্ৰেমৰ অভাৱ নেকি, আপুনি কথাটো কি আছে আপুনি কি ভাবিলে আপুনি ব্যাখ্যা কৰিব কওকচোন। এটা হ'ল আমি আত্মকেন্দ্ৰিক হৈ গৈছোঁ, সমাজৰ প্ৰতি দায়িত্ব আমি অনুভৱ নকৰোঁ, য'ত দায়িত্ব মই অনুভৱ নকৰোঁ তাৰ প্ৰতিতো আমাৰ চিন্তা কৰাৰ প্ৰয়োজন নাই বুলি ভাবোঁ, গতিকে মানুহবিলাকৰ তেনেকুৱা ধৰণৰ এটা বাতাৱৰণৰ সৃষ্টি হৈছে এতিয়া সমাজত, বহুতো কাৰণ আছে, এটা অৰ্থনৈতিক কাৰণ আছে, ৰাজনৈতিক কাৰণ আছে বা মূল্যবোধৰ সংকটৰ কথা আছে, এই সকলোবোৰ আছে, কিন্তু সেই তেনেকুৱা এটা বাতাৱৰণ এতিয়া আছে যে সামাজিক দায়বদ্ধতা আমাৰ বহুত ক্ষেত্ৰত কমি গৈছে, আমি নিজৰ ঘৰখন ভালে থাকিব লাগে, নিজৰ ল'ৰা ছোৱালী ভালে থাকিব লাগে, সেইখিনি কথাকে আমি নিজৰ ভৱিষ্যত আমাৰ সুৰক্ষিত হ'ব লাগে, এইখিনি ভিতৰতে আমাৰ বেছিভাগ মানুহৰে জীৱন চলি থাকে। সেইটো কথা বৰ গুৰুত্বপূৰ্ণ কথা, আত্মকেন্দ্ৰিক নহয় জানো,
আৰু এটা বস্তু মন কৰোঁ ছাৰ, আজিকালি ফুটপাথবিলাক আপুনি মন কৰিছেনে, ফুটপাথত দুয়ো কাষে পাচলিৰ বজাৰে ভৰি থাকে ফুটপাথবিলাক, এইদৰে চিগাৰেট তামোলৰ দোকান ফুটপাথবিলাকত খোজকাঢ়িব নোৱাৰি, কিন্তু যাৰ ফলত আমি মানে পথচাৰীবিলাক আকৌ মাজেদি যাব লগা হয়, যানজঁটৰ সৃষ্টি হয়, কেতিয়াবা দুৰ্ঘটনাও হয়, ফুটপাথবিলাক এনেকেই ব্যৱহাৰ কৰিব নেকি? এইটো মই সদায় দেখি থাকোঁ মানে ফুটপাথত, কাৰণ মই যেতিয়া খোজকাঢ়িব যাওঁ, খোজকাঢ়িব গ'লে মোৰ সেই অৱস্থাটো সদায় হয়, ক'ৰবাত হয়তো দেখিছোঁ গাড়ী এখন আছে, ক'ৰবাত এইটো দেখিছোঁ তাতে কিবা এটা বিক্ৰী কৰি আছে, ক'ৰবাত দেখিছোঁ এটা গেৰেজেই আছে ফুটপাথৰ ওপৰতে আছে, তাতে গাড়ী ডেকি মেকানিকে কাম কৰি আছে, তেনেকুৱা ধৰণৰ বস্তুবিলাক দেখা পোৱা গৈছে। এই গোটেই কথাখিনি যে আমাৰ দায়বদ্ধতাটো, যিটো সমাজৰ প্ৰতি দায়বদ্ধতা আৰু অন্যৰ প্ৰতি যি সহমৰ্মিতা, যে মই কিবা এটা আচৰণ কৰিছোঁ, সেই আচৰণে অন্যৰ ওপৰত কি প্ৰভাৱ পেলাব, সেইটো এক ধৰণৰ শিক্ষা, কিন্তু সেই শিক্ষা কিন্তু আমি মানুহক নিদিওঁ, সেই কথাটো আমি ধৰিব নোৱাৰোঁ যে মই কিবা এটা কথা কৈ দিছোঁ, যদি কথা কোৱাটো মতেইটো শেষ হৈ যোৱা নাই, তাৰ এটা প্ৰভাৱ আছে অন্যৰ ওপৰত, সেই অন্যৰ ওপৰত কি প্ৰভাৱ পৰিব, সেই কথাটো অনুমান কৰা যিখিনি ক্ষমতা, সেইখিনি ক্ষমতা মানুহৰ এতিয়া নাই, আৰু সেই কথাখিনি দিবৰ কাৰণে আচলতে মই যিটো কথা কৈছিলোঁ লগতে মূল্যবোধৰ শিক্ষা, মূল্যবোধৰ শিক্ষাৰ যিখন যিবিলাক ছাবজেক্ট আছে, বিষয় আছে, কোৱা হয় যে তাত অন্তৰ্ভুক্ত কৰিব লাগে, তাত এইটো এটা শিক্ষা যে মই এটা কাম কৰিম, কিন্তু সেই কামটোৰ প্ৰভাৱ অন্যৰ ওপৰত কি পৰিব, সেইটো কথা মোৰ বুজি পোৱাৰ এটা ক্ষমতা বা এটা সামৰ্থ্য মই হ'ব লাগিব, আৰু সেই সামৰ্থ্যটো আহিব মোৰ শিক্ষাৰ জৰিয়তে। গতিকে মই ভাবোঁ যে এইবিলাক কথাও আমাৰ শিক্ষাৰ অন্তৰ্ভুক্ত কৰা উচিত, আনুষ্ঠানিক শিক্ষাৰ অন্তৰ্ভুক্ত কৰা উচিত।